আগতেতো মই এনেকৈ বেকা হৈ আছিলোঁ ধুনীয়াকৈ চিধা হৈছোঁ বিষৰ 90% মোৰ প্ৰায় ৰিকভাৰ হৈছে हेलो फ्रेंड्स नमस्कार आज मैं मोर सेंटर गुवाहाटी পৰা मोर তাত আৰু এজন পেশেন্ট আহিছে जोरहाटर পৰা জানিম কথা পাতিম কি অসুবিধা আছিল বৰ্তমান কেনেকুৱা কি ৰিজাল্টস সো নমস্কাৰ কি নাম আপোনাৰ মোৰ নাম অচ্যুত ৰাজখোৱা ওকে কৰ পৰা আহিছে আপুনি মই যোৰহাট টিয়ক পৰা আহিছে সো বাই প্ৰফেশন কি কৰে আপুনি তো মই সাপ্লাই ইন্সপেক্টৰ ঘুৰি ফুৰিব লগা হয় নে হয় ঘুৰি ফুৰিব লগা হয় বাইকত গাড়ীটো দুটাতে চলাই নিজে চলাব লগা ওকে বেয়া ৰাস্তা ভাল ৰাস্তা সবৰে যায় ওকে সো কিমান বছৰ হৈ গল চাকৰি মোৰ চাকৰি 9 মাহ হৈ গৈছে 9 মাহ নতুন বা 9 মাহ চাকৰি বেমাৰটো কিমান মাহ বেমাৰটো আপোনাৰ 3 মাহ 4 মাহ হৈ গল 3 মাহ মানে ঘুৰি ফুৰি বেলাই বেমাৰটো আহিছে আচ্ছা ঠিক আছে কি বেমাৰটো কি আপুনি ধুনিয়াকৈ এক্সপ্লেইন কৰকচোন বন্ধু কেইটাক মই আজি 2-3 মাহৰ পৰা ভালকৈ পুন হৈ থিয় হ'ব নোৱাৰোঁ পুন হৈ থিয় হ'ব বিচাৰিলে আপোনাৰ এই ভৰিটো বিষ হয় কঁকালটো বিষ হয় আপোনাৰ অতিমাত্ৰা কষ্ট পাই আছিলোঁ ডিউটি প্ৰেছাৰৰ কাৰণে মই ডক্টৰৰ ট্ৰিটমেণ্টো ল'ব পৰা নাছিলোঁ তাৰপৰা এতিয়া মোৰ ওচৰত সময়ো নাই যে মই মেডিচিন লৈ দীঘলীয়া ট্ৰিটমেণ্ট লওঁ ফেচবুকৰ জৰিয়তে মোৰ লগৰ এজনৰ জৰিয়তে ছাৰৰ কথা গম পালোঁ আহিলোঁ আজি 5 নম্বৰ দিনত মই আজি চিধা হ'ব পাৰিছোঁ ধুনীয়াকৈ চিধা হৈছোঁ বিষৰ 90% মোৰ প্ৰায় ৰিকভাৰ হৈছে যেন মই ভাবিছোঁ ছাৰৰ মতে মই চলি থাকিম আৰু ছাৰৰ কথা মতে মই কিমান দিনত মই জইন কৰিব পাৰোঁ সেইমতে কৰিম আকৌ ছাৰৰ মাতিছে ছাৰৰ মতে ছাৰৰ যিখিনি কথা কৈছে সেই কথাখিনি মই মানি চলিম ভাল হৈ যাম বুলি মোৰ আশা আছে খুব ভাল খুব ধুনীয়া আৰু এতিয়া আপোনালোকে তলত দিয়া যোনটো সাবস্ক্ৰাইব বাটন আছে আৰু ফলো বাটন আছে ফেচবুকত বা ইউটিউবত যদি এইটো নদবাই প্ৰেছ নকৰে তেনেহলে কি হ'ব আপুনি নতুন ভিডিঅ'ত নাপাব এতিয়া তেখেতৰ যি ফিডবেকটো পাইছে এনেকা ফিডবেক আপুনি নাপায় যদি আপুনি সাবস্ক্ৰাইব নকৰে বা ফলো নকৰে ডিঙিটো অলপ বেকা আছে কিন্তু লুজ সাবস্ক্রাইব বাটন প্রেস করে দিব লাগে নহলে নতুন ভিডিও না পায় ওকে ওকে এক সাইড ঘুরি পেলাই উঠক নামক সদায় এনেকেহে উঠিব এইটো সাইডে উঠো সদায় কিন্তু যদি লেফট সাইডে বিষ আছে তেন রাইট সাইডে এটা নাই বিষ একোই নাই অলপো নাই ঠিক আছে আগতকে কিমান ভাল পাইছে বুলি আপুনি ফিল কৰে আগতেতো মই এনেকৈ বেকা হৈ আছিলোঁ এতিয়া মই চিধা হৈছোঁ আগতে যদি মানুহ চিধা হ'ব যাওঁ ভৰিটো এনেকৈ কৰি দিব লাগে এতিয়া এই নাৰ্ভছডাল টান খাই আছিল এতিয়াতো নাই এতিয়া মই চিধা খুব ভাল যোৰহাট না যোৰহাট তো যোৰহাটৰ মানুহৰ কাৰণে এইটো স্পেচিয়েল ভিডিঅ' যোৰহাটৰ সকলো মানুহে ভিডিঅ'টো শ্বেয়াৰ কৰিব লাগে আৰু প্লাছ ইউটিউবটো ছাবস্ক্ৰাইব কৰি দিব লাগে ছাবস্ক্ৰাইব নকৰিলে নতুন ভিডিঅ' পাব কেনেকুৱা সো তেখেতক দেখাওক এবাৰ কেমেৰামেন হাঁহি পেলাই কিবা স্মাইল দি দিয়ক এটা